এইবিলাক আপুনি কি কৈছে? এই পেচাতে কৈছো মই, এইবছৰ ঈশ্বৰৰ লীলা হয়, ঈশ্বৰৰ লীলাৰ ফলতে এইবোৰ জন্ম হয়। লীলাবোৰ বৰ বেছি আমাৰ দেখুৱাই নাযাবে, এই দেখুৱালে দুটা মোৰ চাৰিখন হাতে ৰাখি যেনেকৈ বিচনাখনত খেলি আছে নহয়, সেইটো দেখিলে নিশ্চয় নেদেখিলে এইবিলাক বিশ্বাস কৰিব নোৱাৰি দেউ। মই এতিয়া কেনেকে গোচত ল'ম, কেনেকে মৰম কৰিম তাক? মই কি কথা কৈছে আপুনি? সদ্যচত কেঁচু এটা আপোনালোকে কেনেকে চোৱা চিতা কৰিব, কেনেকে লালন পালন কৰিব? যেনেকৈ নহওক কিয়, কিন্তু আমাৰ বাচ্চা দিয়ক, এইবোৰ বাচ্চা বেছি সময় বাচি নাথাকে। গুৱাহাটী পোৱাৰ আগতে সি উঠাই আহিব, কিন্তু বগটোতে বচাব লাগিব। বগটো এনেকে বিনা চিকিৎসাৰে মৰিব লাগিব নোৱাৰো। পইচা পাতি যি আছে সব লৈ যা, বাচ্চাটোক কি কৰিব লাগে আমি কৰিম যা। বিচৰা তুমি আৰু কিয় ওলাইছা? কেনেকুৱা মানুহ কবা, কিয় ইমান মিছা কথা কয়?